students, good morning. Aji hoise 24th March. Aru ami etia jabole ulaisu ea Roorkee. Aru etia ami asu Nizamuddin railway station Delhi. New Delhi apuna Nizamuddin railway station ot aru etia ami amar train ase 8:45 ot Roorkee. So aji video ta arambho korisu bhabilo apnalukok moi ei journey ei trip tu share koru gotike mur logote thakibo aji din tu ami goi apnar Roorkee গৈ পোৱালৈকে মই সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম এতিয়া আমি বহি আছোঁ এই ৰেলৱে ষ্টেচনত 8:35 ৰেল আহি পাবহি আৰু 8:45 ডিপাৰ্চাৰ টাইম হৈছে ভিডিঅ'টো আৰম্ভ কৰিছে চাই থাকিব মই সকলোকে স্বাগতম জনাইছোঁ মোৰ আনইটি ব্লগলৈ ইয়াৰ ৰেলৱে ষ্টেচনৰ অলপ পৰিৱেশ দেখুৱাইছোঁ আপোনালোকক এইটো হৈছে নিজামুদ্দিন ৰেলৱে ষ্টেচন নিউ দিল্লী এয়া আহি থাকোঁতে আমি খুব ঘেঁহু খেতি এইবোৰ দেখিছে খুব ঘেঁহুৰ খেতি কৰে আৰু ইয়াতে হৈছে মই দৰা দৰা কুঁহিয়াৰৰ খেতি দেখিছোঁ ইয়াত দেখিছে কুঁহিয়াৰৰ খেতিৰ লগতে আম গছ দৰা দৰাকৈ আম গছৰ গছ আছে আৰু আপোনাৰ মানে Roorkee আহি থকা অৱস্থাত মই দেখি আহিছোঁ খেতিপথাৰবিলাক খুব সেউজীয়া আৰু তাতে ঘেঁহুৰ খেতি কুঁহিয়াৰৰ খেতি আৰু আম গছ দৰা দৰা খেতি মানে আছে আমগছৰ আমগছ দেখিছোঁ এয়া জাষ্ট হোটেল পাইছোঁহি আমি ৰুম লৈছোঁ আৰু আগতে বুক কৰি থোৱা আছিলে গতিকে জাষ্ট সোমাইছোঁহি আমি আমি পাই গ'লোঁ IIT ROORKEE এয়া এণ্ট্ৰেঞ্চ হয় এয়া এতিয়া ইয়াতে চিকিউৰিটি চেকিং হৈ আছে আৰু আমি লাঞ্চ কৰি ওলাই আহিলোঁ হোটেলত হোটেল চেক আউট চেক ইন কৰি আৰু এতিয়া লাঞ্চ কৰিলোঁ কৰি আহি আছোঁ IIT ROORKEE গেট চ' ব'লক মই আজি মোৰ ল'ৰাটো ইয়াতে হোষ্টেলত এণ্ট্ৰি হ'ব আৰু গতিকে আহিছোঁ এয়া বহুত দিনৰ অপেক্ষাৰ অন্তত IIT ROORKEE উপস্থিত হৈছোঁ এয়া এইটো মেইন বিল্ডিং হিয়ার বাহির হোর হোয়ানা হুরে দিয়ানা প্রেরণা হিয়ারে খাবতি রোয়ানা প্রেমর জুত পাখনা কেম্পাছটো ঘূৰিবৰ কাৰণে এদিন এদিনতকৈ বেছি সময় লাগিব এতিয়া চাওঁ আপোনালোকক মই অকণমান দেখুৱাইছোঁ এতিয়া মই ল'ৰাৰ হোষ্টেলটো ঠিক কৰি লওঁ এইবোৰ বস্তুটো লৈছোঁ তাৰপিছত মই কিমান দেখুৱাব পাৰোঁ আপোনালোকক মই চেষ্টা কৰিম বাৰু চাওঁ এতিয়া কিমান দেখুৱাব পাৰোঁ ইয়াতে নতুন ষ্টুডেণ্টখিনিৰ কাৰণে ইয়াতে ধুনীয়া মানে আপোনাৰ দোকান বহাই দিছে এতিয়া চব পায় সেয়া আমি ল'লোঁ এতিয়া এয়া কিবা গোটেই মেট্ৰেছ চেট্ৰেছ চব মানে ইয়াতে পাব চাইকেল আছে আৰু কেম্পাছ ঘূৰিবৰ কাৰণে চাইকেল লাগিব ইয়াতে চাইকেল ষ্ট'ৰো দিছে সেয়া মানে নতুন ষ্টুডেণ্টছবিলাকৰ কাৰণে খুব সুবিধা হৈছে চ' আমি ইয়াৰ পৰাই গোটেইখিনি কিনি লৈছোঁ আৰু বাহিৰত যাবলগীয়া হোৱা নাই ইয়াৰ ডাঙৰ মানে কেম্পাছ বহুত এয়া মোৰ মানুহে এয়া কিনিছে এই বহুত ডাঙৰ কেম্পাছ বহুত আছে আপোনাৰ ভৱন বহুত ভৱন আছে মানে মানে সাংঘাতিক ডাঙৰ এয়া জুচৰ দোকান আছে এইফালে এয়া কেণ্টিন এয়া চব এয়া দেখিছে এইটো এটা খুব সুন্দৰ সৰস্বতী মন্দিৰ আছে কেম্পাছৰ ভিতৰতে এনেকুৱা দুটা মন্দিৰ আছে আজি এইটো মই আপোনালোকক প্ৰথম মানে মই দৰ্শন কৰা মন্দিৰটো দেখুৱাইছোঁ ইমান সুন্দৰ চাওকচোন কেম্পাছটো আৰু একদম হোৱাইট মানে মাৰ্বলৰে বনাই থোৱা যেন লাগিছে কিন্তু মানে বিৰাট বেছি ভাল লাগিছে চাওক কি সুন্দৰ মানে তাৰ পৰিৱেশ আৰু IIT কেম্পাছত এনেকুৱা দুটা আছে আৰু মই সেই তৃতীয় দিনা মই IIT ৰুৰ্কীৰ কেম্পাছটো অকণমান মই ফুৰিছিলোঁ তাকে মই অকণমান আপোনালোকৰ লগত এইখিনি শ্বেয়াৰ কৰিছোঁ আৰু এয়া দেখিছে এইটো মানে মেইন ভৱন হয় আৰু এইটোৰ নাম হৈছে জেমছ থমছন ভৱন আৰু ইয়াৰ মানে চাৰিওফালৰ যিটো পৰিৱেশ আৰু নাইট ভিউটো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু সেইদিনা আমি তাতে কেম্প
সেই খুব ধুনীয়া ধুনীয়া কিছুমান মানে বিহুত মানে ফটো লৈছিলোঁ আৰু সেইখিনিও মই আপোনালোকৰ লগত ইয়াতে শ্বেয়াৰ কৰি দিম। ভাবিলোঁ আপোনালোকৰ ভাল লাগিব। এইটো মই থমছন ভৱনৰ মই ভিতৰ ভাগলৈ সোমাই আহিছিলোঁ আৰু ইয়াতে এটা খুব সুন্দৰ মূৰ্তি আছে আৰু মানে ভৱনটো আপোনাৰ বিৰাট সুন্দৰ আৰু মানে আপোনাৰ বহুত পুৰণা আচলতে ইমান ধুনীয়াকৈ মানে মেইনটেনেঞ্চ কৰি ৰাখিছে আৰু চাওক এয়া দেখিছে সুন্দৰ কৰিডৰ। আৰু এই ভৱনটোৰ ভিতৰ ভাগত এইটো এটা ষ্টেচু নিৰ্মিত নিৰ্মাণ কৰি থোৱা আছে জেমছ থমছন তেখেতৰ এটা প্ৰতিমূৰ্তি মানে নিৰ্মাণ কৰি থোৱা আছে। কি সুন্দৰ লাগিছে আৰু তাতো আমি দুকপিমান ফটো উঠি ল'লোঁ। এয়া এইটো আপোনালোকৰ লগত আপোনালোক মানে দেখুৱালোঁ আৰু এইটো নাইট ভিউটো চাওক কিমান সুন্দৰ। আৰু সন্ধিয়া সময়ত মানে আপোনাৰ ষ্টুডেণ্টছবোৰ আৰু যিসকল তাৰ মানে আৱাসী সকলোবোৰ আহে ওলাই ইয়াৰ মানে ভিউটো মানে উপভোগ কৰিবলৈ নাইট ভিউটো। আৰু এইটো দেখিছে পানীৰ ফ্লোৰা আৰু আপোনাৰ IIT কেম্পাছৰ চেণ্টাৰ মানে প্লেচত এইটো মানে আছে। তাতো আমি অকণমান বহিলোঁ আৰু তাৰ প্ৰাকৃতিক পৰিৱেশটো আমি উপভোগ কৰিলোঁ আৰু অকণমান মই আপোনালোককো দেখুৱাই দিছোঁ আৰু খুব সুন্দৰ আচলতে মানে মই আপোনালোকক মানে ভাষাৰে বুজাব নোৱাৰোঁ। আৰু আমিও ইয়াৰ উপভোগ মানে প্ৰাকৃতিক নহয় ইয়াৰ মানে সৌন্দৰ্য উপভোগ কৰিলোঁ আৰু দুই কপিমান ফটো উঠিলোঁ। Hridayare hasnana tumi mure manjusna hridayare hasnana